ডিটেকটিভে জন্ম হৈছিল কেতিয়া, যেতিয়া আইএমডিটি একখন যেতিয়া বাতিল কৰিলে সুপ্ৰিম কোৰ্টে সৰ্বানন্দ সোণোৱালৰ গোচৰ মৰ্মে আইএমডিটি আইনখন যেতিয়া বাতিল কৰিলে, তেতিয়া মুছলিমৰ স্বাৰ্থত, বাংলাদেশী মুছলিমৰ স্বাৰ্থত AUDF গঠিত হৈছিলে, সেইটো চবে জানে, অসমৰ চবে জানে। আনকি আজিকালি শিশু ল'ৰা ছোৱালীবিলাকে পঢ়া শুনা কৰা ল'ৰা ছোৱালীবিলাকে TV-চিভি দেখিছে বা কিতাপ পত্ৰ পঢ়ে আৰু কাগজ পত্ৰ পঢ়ে, তেওঁলোকেও জানে। সেইকাৰণে মই সেইটো সমৰ্থন নকৰোঁ AUDF-ক, কংগ্ৰেছক সমৰ্থন নকৰোঁ, এইকাৰণে যে তেওঁলোকে যিকেইজন বৰমূৰীয়া, কোত ছোনিয়া গান্ধী আৰু কোত ৰাহুল গান্ধী, কি জানে তেওঁলোকে? অজিত ভূঞানতকৈ তেওঁলোকে বেছি জানে, অতনু ভূঞানতকৈ তেওঁলোকে বেছি জানেনে? আৰু তেওঁলোকৰ ওচৰত যোৱাটো মই সেইটো মই পচন্দ নকৰোঁ। মই এটা পাৰ্টিকো অসমৰ মিত্ৰ বুলি নাভাবোঁ, কংগ্ৰেছে হওক AUDF-এ হওক। কংগ্ৰেছে আজি ইমান বছৰে 47 চনৰ পৰা কি কৰিলে, বা যোৱা 15 বছৰে কংগ্ৰেছে সিহঁতে কি কৰিলে? অটল বিহাৰী বাজপেয়ী আৰম্ভ কৰা সেই ৰাস্তা পদূলিবোৰ হয় অগ্ৰপৰ দিনত টকাটোৰ 90 পইচা খাইছিলে আৰু 10 পইচা ৰাইজৰ কামত এৰিছিলে। মই তৰুণ গগৈৰ সন্মুখত মিটিঙত, মই ৰাজহুৱা মিটিঙত কৈছোঁ যে কংগ্ৰেছৰ দিনত 40 পইচাৰ কাম কৰিছে আৰু 60 পইচা খাইছে। অজিত ভূঞান ৰাজনীতিৰ যত মই ভাল পাইছোঁ, কাৰণ এজন সবল, শক্তিমান, বুদ্ধিদীপ্ত মানুহ গৈছে। কিন্তু যদি তেওঁ এইটো ডিপ্ল'মেটিক হিচাপে লৈছে যে যিকোনো প্ৰকাৰে ৰাজনীতি মানে তাত সোমাই ল'ব পাৰি, ৰাজ্যসভালৈ গৈ পেলাই তেওঁ দাবী কৰিব পাৰে, তেতিয়াহ'লে মোৰ তেওঁৰ ওপৰত মোৰ সেই কথা আপত্তি নাই।